হ্যালো এভরি ওয়ান টু লার্ন ইতিহাসমিন আজি ভিডিওত আমি চাম ক্লাস ইলেভে বায়োলজির চ্যাপ্টার ইলেভেন উদ্ভিদর পরিবহন আজি ভিডিওত আমার টপিক হয়েছে বিভিন্ন পরিবহন প্রক্রিয়ার তুলনা কম্পেৰিজন অফ ডিফাৰেণ্ট ট্ৰাঞ্চপৰ্ট চিষ্টেম চ' এতিয়ালৈকে আমি কেইবাটাও ট্ৰাঞ্চপৰ্ট চিষ্টেম পাইছোঁ পৰিবহণ চাইছোঁ যেনেকুৱা আমি বেপনৰ বিষয়ে জানিছোঁ আমি আধাৰিত বেপনৰ বিষয়ে জানিছোঁ তাৰপিছত আমি সক্ৰিয় পৰিবহণৰ বিষয়ে জানিছোঁ ছ' এই আটাইবোৰ হৈছে পৰিবহণ প্ৰক্ৰিয়া য'ত কিবা নহয় কিবা পদাৰ্থ এঠাইৰ পৰা আন ঠাইলৈ পৰিবাহিত হয় চ' সিহঁতৰ মাজত কি কি ধৰণৰ পাৰ্থক্য আছে সেয়া আমি চাম তলতে এটা তালিকা দি আছে য'ত পৰিবহণ প্ৰক্ৰিয়াসমূহৰ মাজত কি কি পাৰ্থক্য আছে ডিফাৰেঞ্চ আছে তাৰে কিছুমান পইণ্ট দাঙি ধৰা হৈছে যিটো আমাৰ আধাৰিত বেপন আৰু সক্ৰিয় বেপন আছে তাতে যিবোৰ আৱৰণিত প্ৰ'টিন থাকে সেই প্ৰটিনসমূহে বাহক প্ৰটিন হিচাপে কাম কৰে গতিকে এই যি দুটা প্ৰক্ৰিয়া আছে ইয়াতে কিছুমান মিল দেখিবলৈ পোৱা যায় ছ' ইহঁতে কিছুমান একেলক্ষণ প্ৰদূষণ কৰে এই প্ৰটিনসমূহে পৰিগ্বিত হ'ব বিচাৰে আৰু নিৰোধকৰ প্ৰতিও সচেতন হয় আৰু সিহঁতৰ ওপৰত হৰমনৰ যথেষ্ট পৰিমাণে প্ৰভাৱ থাকে কিন্তু বেপন আধাৰিত হওক বা নহওক ইয়াৰ বাবে ঘনত্বৰ প্ৰৱণতা প্ৰয়োজনীয় আৰু ইয়াত শক্তিৰ ব্যৱহাৰ নহয় চ' বেপনৰ ক্ষেত্ৰত ঘনত্বৰ পাৰ্থক্য সদায় থাকিব লাগে তেতিয়াহ'লেহে দ্ৰব্য এটা ঘনত্বৰ পৰা আন এটা ঘনত্বলৈ যাব পাৰে আৰু ইয়াত কোনো ধৰণৰ শক্তি ব্যৱহাৰ কৰিব কিন্তু আমাৰ যিটো সক্ৰিয় পৰিবহণ আছে সক্ৰিয় পৰিবহণত কিন্তু আমি যথেষ্ট পৰিমাণে শক্তি ব্যৱহাৰ কৰিবলগীয়া হয় আৰু এই শক্তিসমূহ কোষৰ যিবোৰ এ টি পি থাকে এ টি পি সমূহৰ পৰা লোৱা হয় ছ' ইয়াতে তালিকা হৈছে বিভিন্ন পৰিবহণ প্ৰক্ৰিয়াৰ তুলনা ইয়াতে লক্ষণ দিয়া আছে ইয়াতে সাধাৰণ বেপনত সেই লক্ষণসমূহ কেনেকুৱা ধৰণৰ হয় আধাৰিত বেপনত কেনেকুৱা ধৰণৰ হয় আৰু সক্ৰিয় পৰিবহণত কেনেকুৱা ধৰণৰ হয় প্ৰথমটো পইণ্ট হৈছে বিশেষ আৱৰণ প্ৰটিনৰ প্ৰয়োজন ইয়াৰ বিশেষ আৱৰণ প্ৰটিন যিটো আমাৰ সাধাৰণ সাধাৰণ বেপন আছে তাত কোনো ধৰণৰ বিশেষ আৱৰণ প্ৰটিনৰ প্ৰয়োজন নহয় কিন্তু আধাৰিত বেপন যিটো আছে ফেচিলেটেড ডিফিউশ্যন আছে তাতে কিন্তু আকৌ বিশেষ আৱৰণ প্ৰটিনৰ প্ৰয়োজন হয় সক্ৰিয় প্ৰটিনতো সক্ৰিয় পৰিবহণতো ইয়াৰ প্ৰয়োজন হয় তারপর অতি বাছনি ক্ষমতা সম্পন্ন তার মানে ইহতে ইহে কিছুান দ্রব্য খেয়ে কিছু দ্রব্যকে ইহতে পরিবহন পারে সো হৈছে এটা ক্যারক্টারিস্টিক যদি সাধারণ বেপনত নাই সাধারণ বেপনে কোনো ধরনের সিলেকশন কিন্তু আধারিত বেপনে সিলেকশন করে কিছু দ্রব্য কিছু পার্টিকুলারকে ইহতে পার হয়ে যাবল দিয়ে সক্রিয় পরিবহনত আকৌ বাছনি ক্ষমতা আছে ইহতে বাছনি কৰে চ' আধাৰিত বেপন আৰু সক্ৰিয় পৰিবহণে দ্ৰব্যৰ বাছনি কৰি পৰিবহন ঘটায় কিন্তু সাধাৰণ বেপনে বাছনি নকৰে পৰিবহণ পৰিৱেশক পৰিগৰ্বিত হয় ইয়াতে পৰি চেচুৰেটেড হয় যিবোৰ পৰিবহণ পৰিৱেশক থাকে তাৰমানে পৰিবহণ পৰিৱাহকী প্ৰটিনসমূহ সাধাৰণ বেপনৰ ক্ষেত্ৰত ইহঁত পৰিগৰ্বিত হোৱা প্ৰক্ৰিয়াটো ফল' নকৰে আধাৰিত বেপনত ফ'ল' কৰে আৰু সক্ৰিয় পৰিবহণত ফ'ল' কৰে তাৰপিছত আপিল ট্ৰাঞ্চপৰ্ট তাৰমানে নিম্ন গাঢ়তাৰ পৰা উচ্চ গাঢ়তালৈ যোৱা যিটো সাধাৰণ বেপনত নাথাকে সাধাৰণ বেপনত ইয়াৰ হয় সাধাৰণ বেপনৰ ক্ষেত্ৰত কি হয় বস্তু সদায় উচ্চ গাঢ়তা যিটো থাকে তাৰ পৰা নিম্ন গাঢ়তালৈ যায় আধাৰিত বেপনতো একে হয় উচ্চ গাঢ়তাৰ পৰা নিম্ন গাঢ়তা কিন্তু সক্ৰিয় পৰিবহনত নিম্ন গাঢ়তাৰ পৰা উচ্চ গাঢ়তালৈ যাব পাৰে তাৰপিছত এ টি পি শক্তিৰ প্ৰয়োজন তাৰমানে এ টিপি শক্তিৰ প্ৰয়োজন মানে হৈছে কি শক্তিৰ প্ৰয়োজন ক'ত হয় সাধাৰণ বেপনত কোনো ধৰণৰ শক্তি ব্যৱহাৰ কৰিবলগীয়া নহয় আধাৰিত বেপনত শক্তি ব্যৱহাৰ কৰিবলগীয়া নহয় কিন্তু সক্ৰিয় বেপনত যিহেতু প্ৰটিনে পাম্প ক্ৰিয়েট কৰিব লাগে গতিকে শক্তি ব্যৱহাৰ কৰিব লাগে চ' এইবোৰ হৈছে কিছুমান পাৰ্থক্য বিভিন্ন ধৰণৰ পৰিবহণ ব্যৱস্থা ইয়াৰে ভিতৰত দেখিবলৈ পোৱা গৈছে সাধাৰণ বেপন আৰু সক্ৰিয় পৰিবহণত যথেষ্ট মিল আছে চ' আজি ভিডিঅ' ইমানখিনিয়ে এনেকুৱা ধৰণৰ ভিডিঅ' চাবলৈ চেনেল ছাবস্ক্ৰাইব কৰিবা থেংক ইউ